Quello è sempre lì. ফুলি শাল দোয়াতরা হয়ে গেল হয়ে থাকবে না মুগিলে কাছে নিয়ে আসবো রব শরীর বলে আসে কালিয়ে লাগিলে আকৌ কালিয়ে মেলি লালু নাহিলে ৰাতিপুৱালৈকে ঠিকে আছে এতিয়া চালে আই গ'লগে আকৌ জোৰ কৰোঁতে কৰোঁতে মানে
মোবাইলক চেফটি ৰখা নাই ৰাখিব লাগিব কি হ'ল এই ৰ অকমান হৈ গ'ল ৰ ভৰিত মেৰাই দিলে টেপ মাৰিব লাগিব দেখোন উঠিবলৈ